নমস্কার ছাত্ৰ ছাত্ৰীসকল, তোমালোক আটাইকে শিশু আহাৰ আজিৰ পাতলি স্বাগতম জনাইছোঁ। আজি আমি আলোচনা কৰিম অসম জাতীয় বিদ্যালয়ৰ চতুৰ্থ শ্ৰেণী গণিতৰ 5 নম্বৰ পাঠ, আৰু এই পাঠৰে আজি আমি অনুশীলনী 5 খত থকা কেইটামান অংক আলোচনা কৰিম। ইয়াত অংককেইটা দিয়া আছে সৰল কৰা, আৰু আমি সৰল কৰি এই প্ৰশ্নবোৰ সমাধান কৰিবলৈ শিকিম। আহাচোন ছাত্ৰ ছাত্ৰীসকল, আজি সমাধান কৰিব লগা আমি প্ৰথম প্ৰশ্নটো চাওঁ। এই প্ৰশ্নটোত আমি দেখিবলৈ পাইছোঁ কিছুমান ব্ৰেকেট যোগ বিয়োগ আছে। আমি এই ক্ষেত্ৰত চোৱাতে চাব লাগিব ব্ৰেকেটৰ কামখিনি আমি প্ৰথমে কৰিব লাগিব। আমি সৰল কৰা অংকবোৰত প্ৰথম কৰিব লগা কামটো হৈছে ব্ৰেকেট, আৰু ব্ৰেকেটবোৰো ইয়াত তোমালোকে 3 প্ৰকাৰৰ ব্ৰেকেট দেখিবলৈ পাইছা। এটা আছে এইটো সৰু পৰা বন্ধনী বুলি কোৱা হয় বা সৰু ব্ৰেকেট, তাৰপিছতে আহে এইটো মাজু বন্ধনী, আৰু একেবাৰে শেষত আহে এইটো কোৱা হয় বৰ্গ বন্ধনী বা বৰ বন্ধনী। আৰু এই ক্ষেত্ৰত আমি প্ৰথমে কৰিব লগা কামটো হৈছে সৰু বন্ধনীটো আমি আগেয়ে কৰিব লাগিব। সৰু বন্ধনীটো আমি চাই লওঁ আহা, এইটো হৈছে সৰু বন্ধনী। এই সৰু বন্ধনীটোৰ ভিতৰত সোমাই আছে 4 - 2। আমি গতিকে প্ৰথমে কৰিব লাগিব 4 - 2, 4 - 2টো বিয়োগ কৰিব লাগিব। 4 - 2 বিয়োগ কৰিলে 2 হ'ব, গতিকে আমি প্ৰথম শাৰীটোত আমি মাত্ৰ কৰিম এই সৰু বন্ধনীটো, যিটো কৰিলে আমি পাম 2। লিখিব লাগিব 18, বাকীখিনি আমি যেনেকৈ আছে তেনেকৈ লিখি থ'ব লাগিব। 18 - ডাঙৰ বন্ধনী হ'ব, 8 - মাজু বন্ধনী, 5 - আমি সৰু বন্ধনীটোৰ কাম যেতিয়া কৰিলোঁ 2 পালোঁ, তেতিয়া আমি সৰু বন্ধনী চিনটো আঁতৰাই দিম। আমাৰ এই কামটো সৰু বন্ধনীটোৰ কাম হৈ গ'ল। এতিয়া সৰু বন্ধনীটো শেষ হোৱাৰ পিছতে আহিলে আমাৰ মাজু বন্ধনী। মাজু বন্ধনীৰ ভিতৰত আছে 5 - 2, এতিয়া আমি 5 - 2 বিয়োগ কৰিব লাগিব। 5 - 2 বিয়োগ কৰিলে 3 হ'ব, গতিকে আমি লিখিব লাগিব যে 18 - 8 - 3। এতিয়া আমি বৰবন্ধনী বা এই বৰ্গবন্ধনীৰ কামটো কৰিব লাগিব। বৰ্গবন্ধনীৰ ভিতৰত আছে 8 - 3, 8 - 3 গ'লে হ'ব 5, গতিকে আমি লিখিম যে 18 - 5, 18 - 5 গ'লে থাকিব 13, আৰু এই প্ৰশ্নটোৰ উত্তৰটো হ'ব 13। আকৌবাৰ চাই লোৱা, ইয়াত আমি কি কৰিছোঁ, প্ৰথমে কৰিব লগা কামটো হৈছে সৰু বন্ধনী, 2 নম্বৰটি আমি কৰিব লাগিব মাজু বন্ধনী, আৰু 3 নম্বৰত আমি কৰিছোঁ বৰবন্ধনী কামটো। আহা আমি এবাৰ চাওঁ ইয়াৰ পিছৰ প্ৰশ্নটো। এই প্ৰশ্নটোতো আমি একেধৰণে কৰিব লাগিব। ইয়াত আমি প্ৰথমে কৰিব লাগিব সৰু বন্ধনীৰ মাজত থকা অংশটো। ইয়াতে চোৱা, সৰু বন্ধনীৰ মাজত আছে 5 - 9 - 8, আৰু ইয়াতে চোৱা 9 আৰু 8ৰ ওপৰত এডাল আঁচ দিয়া আছে। এই আঁচডালক কোৱা হয় দীৰ্ঘ মাত্ৰা বুলি কোৱা হয়, আৰু এই দীৰ্ঘ মাত্ৰাটো আমি প্ৰথমে কৰি ল'ব লাগিব। আমি গতিকে ইয়াতে কৰিব লগা প্ৰথম কামটো হৈছে 9 - 8, 9ৰ পৰা 8টো প্ৰথমে বিয়োগ কৰিব লাগিব। তেতিয়াহ'লে বাকী আমাৰ গোটেই কথাখিনি আমি যেনেকৈ আছে পাতি যাব লাগিব। 25 - তাৰপিছতে আছে 12 - তাৰপিছত লিখিব লাগিব 24, হৰণ সৰু বন্ধনী আহিব, কাৰণ সৰু বন্ধনী আমি আটাইখিনি কাম কৰা নাই, আমি প্ৰথমে কৰিব বিচাৰিছোঁ দীৰ্ঘমাত্ৰাৰ তলত থকাকেইটা। এই দীৰ্ঘমাত্ৰাৰ তলত আছে 9 - 8, আৰু 9ৰ পৰা 8 গ'লে থাকিব 1, 5ৰ পাছতে যোগ চিন আছে, যোগ চিন দিম, 9ৰ পৰা 8টো বিয়োগ কৰি পোৱা সংখ্যাটো লিখি দিম, যিটো হৈছে 1। সৰু বন্ধনী শেষ হৈছে, মাজু বন্ধনী শেষ হৈছে, আৰু বৰবন্ধনী শেষ হৈছে। এতিয়া আমি কি কৰিব লাগিব, এতিয়া আমি কৰিব লগা কামটো হৈছে যে আমি সৰু বন্ধনীৰ মাজত যিকেইটা সংখ্যা দিয়া আছে সেই সংখ্যাকেইটা যোগ কৰিব লাগিব, কাৰণ 5 - 1 ইয়াতে দিয়া হৈছে। গতিকে আমি লিখিব লাগিব, বাকী যেনেধৰণে আছে লিখি যাব লাগিব। 25 লিখিম, বিয়োগ চিন দিম, বৰবন্ধনী আৰম্ভ কৰিম, 12 লিখিম, বিয়োগ লিখিম, মাজু বন্ধনী, তাৰপিছত আছে 24 লিখিম, হৰণ, এবাৰ আমি সৰু বন্ধনীৰ মাজত থকা সংখ্যাকেইটা যোগ কৰিম, কাৰণ 5 আৰু 1 মাজত যোগ চিন আছে, 5 একে লিখিব লাগিব 6, তাৰপিছত দিম মাজু বন্ধনী আৰু বৰবন্ধনী। আমাৰ চোৱা, সৰু বন্ধনী কামটো হৈ গ'ল, এতিয়া আমি কৰিব লাগিব মাজু বন্ধনী কামটো। মাজু বন্ধনীৰ ভিতৰত সোমাই আছে 24 - 6, এতিয়া আমি 24ক 6 হৰণ কৰিব লাগিব। তেতিয়াহ'লে আমি লিখিম যে 25 - বৰবন্ধনী আহিব, বৰবন্ধনীৰ ভিতৰত আছে 12 - এইবাৰ আমি মাজু বন্ধনীৰ ভিতৰত থকা হৰণটো কৰি ল'ব লাগিব। 24ক 6 হৰণ কৰিলে থাকিব 4, আমি লিখিব লাগিব 4। আৰু চোৱা, মাজু বন্ধনী কাম কৰাৰ পিছত মাজু বন্ধনীটো আৰু দিয়া নহয়, আমি একমাত্ৰ উত্তৰটো বা ইয়াৰ যিটো সমাধান পালোঁ 4 লিখি দিলোঁ। এইবাৰ আমি বৰবন্ধনীৰ মাজত থকা অংশটো কৰিব লাগিব, ইয়াতে আছে 12 - 4, এবাৰ আমি 12ৰ পৰা 4টো বিয়োগ কৰিব লাগিব। লিখিব লাগিব যে 25 - 12ৰ পৰা 4 বিয়োগ কৰিলে থাকে 8 লিখিলোঁ, এতিয়া আমি 25ৰ পৰা 8টো বিয়োগ কৰিব লাগিব, 25ৰ পৰা 8 বিয়োগ কৰিলে থাকিব 17, গতিকে এই প্ৰশ্নটোৰ উত্তৰটো হ'ব 17। এইবাৰ আমি চাওঁ আহা এই প্ৰশ্নটো, ইয়াতো চোৱা, সৰু বন্ধনীত যিকেইটা সংখ্যা দিয়া আছে এই সংখ্যাকেইটাৰ ভিতৰত 5 আৰু 1ৰ ওপৰত দিয়া আছে এটা দীৰ্ঘমাত্ৰাৰ চিন, গতিকে প্ৰথমে আমি দীৰ্ঘমাত্ৰা অংশটো
কৰি ল'ব লাগিব আৰু দীৰ্ঘমাত্ৰা অংকটো কৰোঁতে বাকী আটাইখিনি সংখ্যা আমি যেনেদৰে দিয়া আছে আমি তেনেদৰে পাতি যাব লাগিব আৰু পাতি গ'লে আমি পাম যে ইয়াতে দহ বিয়োগ সৰু বন্ধনীৰ ভিতৰৰ কাম আৰম্ভ কৰোঁ তাতে প্ৰথম কৰিব লাগিব দীৰ্ঘমাত্ৰাৰ কাম দীৰ্ঘমাত্ৰাত আছে পাঁচ বিয়োগ এক পাঁচৰ পৰা এক গ'লে থাকিব চাৰি লিখিব লাগিব তিনি যোগ চাৰি আৰু বন্ধনীকেইটা আমি ইয়াতে শেষ কৰি দিব লাগিব এতিয়া আমাৰ কাম হৈছে সৰু বন্ধনীৰ মাজত থকা অংশটো কৰিব লাগিব সৰু বন্ধনীত আছে তিনি যোগ চাৰি তিনিয়ে চাৰিয়ে সাত হয় গতিকে আমি এই অংশটোৰ সলনি লিখিব লাগিব সাত লিখিব লাগিব যে চৈধ্য বিয়োগ ডাঙৰ বন্ধনী আহিলে বিয়াল্লিছ হৰণ মাজু বন্ধনী আহিলে দহ বিয়োগ এবাৰ আমি তিনি আৰু চাৰি যোগ কৰি পোৱা যোগফল সাতটো লিখিব লাগিব আমাৰ সৰু বন্ধনী কাম শেষ হৈ গ'ল এতিয়া আমি কৰিব লাগিব মাজু বন্ধনী কাম য'ত দিয়া আছে দহ বিয়োগ সাত দহৰ পৰা সাতটো বিয়োগ কৰিব লাগিব তেতিয়াহ'লে লিখিব লাগিব যে চৈধ্য হৰণ বিয়াল্লিছ চৈধ্য বিয়োগ এটা যে হৰণ চিন আছে বিয়াল্লিছ হৰণ দহৰ পৰা সাত গ'লে থাকিব তিনি তিনি লিখিব লাগিব এইবাৰ বৰ বান্ধনী কামটো কৰিব লাগিব ইয়াতে আমি দেখিছোঁ যে তিনিয়ে বিয়াল্লিছক হৰণ কৰিব লাগে আমি তিনিয়ে বিয়াল্লিছক হৰণ কৰি লওঁ প্ৰথমে দিম এবাৰ তিনি এগুণ তিনি চাৰিৰ পৰা তিনি গ'লে থাকিব এক তললৈ নামিব লাগিব দুই বাৰ হ'ল তিনিয়ে দিব লাগিব চাৰিবাৰ তিনি চাৰিগুণ হ'ব বাৰ তেতিয়াহ'লে তিনিয়ে যেতিয়া বিয়াল্লিছক হৰণ কৰিলোঁ তেতিয়া আমি পালোঁ যে চৈধ্য বিয়োগ চৈধ্য হৰণ কৰি পালোঁ চৈধ্য আৰু আগত আছে চৈধ্য চৈধ্যৰ পৰা চৈধ্য গ'লে থাকিব শূন্য গতিকে উত্তৰটো হ'ব শূন্য এইবাৰ আমি চাওঁ আহা ইয়াৰ পিছৰ অংকটো এই অংকটোতো একেধৰণে প্ৰথম আমি দীৰ্ঘমাত্ৰাৰ ভিতৰৰ অংকটো কৰিব লাগিব গতিকে বাকী অংশখিনি পাতি যাম চৌবিছ হৰণ বৰ বন্ধনী আৰম্ভ হ'ল সাত যোগ মাজু বন্ধনীৰ ভিতৰত আছে বিছ হৰণ সৰু বন্ধনীৰ ভিতৰত থকা দীৰ্ঘমাত্ৰাটো কৰি ল'ব লাগিব তেতিয়া আমি লিখিব লাগিব যে ছয় বিয়োগ দীৰ্ঘমাত্ৰাৰ ভিতৰত আছে পাঁচ বিয়োগ তিনি পাঁচৰ তিনি গ'লে থাকিব দুই দুই লিখিব লাগিব এতিয়া বন্ধনীখিনি ইয়াতে শেষ কৰিম এতিয়া আমি কৰিব লাগিব সৰু বন্ধনীৰ ভিতৰত থকা সংখ্যা দুটাৰ বিয়োগ ছয় বিয়োগ দুই ছয়ৰ পৰা দুই গ'লে থাকিব চাৰি গতিকে প্ৰথম যিকেইটা সংখ্যা আছে আৰু চিনবোৰ যেনেকৈ আছে আমি তেনেকৈ দি যাব লাগিব আৰু এতিয়া আমি কৰিব বিচাৰিছোঁ সৰু বন্ধনীৰ ভিতৰত থকা অংশটো সৰু বন্ধনীৰ ভিতৰত আছে ছয় দুই গ'ল ছয় দুই গ'ল থাকিব চাৰি চাৰি লিখিম আৰু বন্ধনীটো শেষ কৰি দিম এতিয়া আমি কৰিব লাগিব মাজু বন্ধনী কামটো য'ত দিয়া আছে বিছ হৰণ চাৰি বিছক চাৰিয়ে হৰণ কৰিব লাগে বিছক চাৰিয়ে হৰণ কৰিলে পাঁচবাৰ যাব গতিকে আগৰ সংখ্যাবোৰ আমি যেনেকৈ আছে তেনেকৈ পাতিম আৰু লিখিব লাগিব সাত যোগ পাঁচ সাত যোগ পাঁচ কাৰণ আমি চাৰিয়ে বিছক হৰণ কৰিলে পাঁচ পাম এতিয়া আমাৰ কাম হ'ব বৰবন্ধনী বা বৰ্গবন্ধনীৰ মাজত থকা সংখ্যাকেইটা যোগ কৰিব লাগিব সাতে পাঁচে যোগ চিন আছে গতিকে যোগ কৰিম সাতে পাঁচে হ'ব বাৰ এতিয়া আমি বাৰই চৌবিছক হৰণ কৰিব লাগিব বাৰ ঘৰত যদি নেওতা মাতা বাৰ এগুণ বাৰ দুই বাৰ গুণ চৌবিছ বা দুই বাৰ চৌবিছ গতিকে দুবাৰ যাব আৰু উত্তৰটো হ'ব দুই এইবাৰ আমি চাওঁ আহা ইয়াৰ পিছৰ প্ৰশ্নটো ইয়াতে দিয়া আছে দীৰ্ঘমাত্ৰা দিয়া নাই ইয়াত আমি প্ৰথমে কৰিব লাগিব এই সৰু বন্ধনীত থকা অংশটো বাকী সংখ্যাবোৰ লিখি যাওঁ সাত যোগ বৰ বন্ধনী আহিলে লিখিব লাগিব ত্ৰিছ হৰণ আহি গ'ল মাজু বন্ধনী তাতে লিখিব লাগিব বাৰ হৰণ এতিয়া আমাৰ কাম হৈছে সৰু বন্ধনীৰ ভিতৰত থকা সংখ্যা দুটা পূৰণ দুই তিনিগুণ দুই তিনিগুণ লিখিব লাগিব ছয় আৰু দুই তিনিগুণ ছয় পতাৰ লগে লগে আমাৰ সৰু বন্ধনীটো আঁতৰি গ'ল আমি মাজু বন্ধনী শেষ কৰিম আৰু ইয়াতে বৰ বন্ধনী শেষ কৰিম অংকটোত আমি দেখিছোঁ যে বৰ বন্ধনী শেষ হোৱাৰ পাছতো হৰণ তিনি এটা আছে গতিকে হৰণ তিনিটো আমি লিখি যাব লাগিব এইবাৰ আমাৰ কাম হৈছে দুই নম্বৰ যিটো ব্ৰেকেট বা মাজু বন্ধনী সেইটো কৰিব লাগিব মাজু বন্ধনীত আছে বাৰ হৰণ ছয় বাৰক আমি ছয়ে হৰণ কৰিব লাগে ছয়ে যেতিয়া বাৰক হৰণ কৰিম তেতিয়া দুই হ'ব গতিকে বাকী যিখিনি সংখ্যা আছে বা চিন আছে আমি একেধৰণে পাতি যাম আৰু ছয়ে বাৰক হৰণ কৰি পোৱা সংখ্যাটো আমি লিখি দিম ছয়ে বাৰক হৰণ কৰি পালোঁ আমি দুই লিখিব লাগিব দুই ব্ৰেকেট বন্ধ হৰণ তিনি এইবাৰ আমি দুয়ে ত্ৰিছক হৰণ কৰিব লাগে লিখি ল'ম সাত যোগ দুয়ে ত্ৰিছক হৰণ কৰিব লাগে হৰণ কৰি চাম দুয়ে ত্ৰিছক যদি হৰণ কৰোঁ প্ৰথম এবাৰ দিম দুই এগুণ দুই তিনিৰ দুই গ'ল থাকিব এক তললৈ নামিব শূন্য দুয়ে যাব পাঁচবাৰ দুই পাঁচ গুণ দহ তেতিয়াহ'লে দুয়ে যেতিয়া ত্ৰিছক হৰণ কৰিলোঁ তেতিয়া পালোঁ আমি পোন্ধৰ তাৰপিছতে চোৱা হৰণ চিন আছে হৰণ চিন দিম তাৰপিছত লিখিম পোন্ধৰ এতিয়া ইয়াতে যোগ আৰু হৰণ চিন আছে যোগ আৰু হৰণ চিন হৰণ চিন থাকিলে প্ৰথমে আমি হৰণৰ কামটো কৰিব লাগিব তিনিয়ে যেতিয়া পোন্ধৰ হৰণ কৰিম
তেতিয়া যাব 5 বার লিখিব লাগিব 7 যোগ 5 7 টো লিখি থলো 3 15 খন কই পোয়া সংখ্যা 5 টো লিখিলো 7 ৰ লগত 5 যোগ কৰিম 7 5 হ'ব 12 গতিকে উত্তৰটো হ'ব 12 এবা আমি সামহা একেবাৰে আজি আলোচনা কৰিব লাগা হেখৰ অংকটো হেখৰ অংকটো প্ৰথম আমি কৰিব লাগিব হৰু বন্ধনী কামটো আৰু হৰু বন্ধনীত আমি দেখিছো যে 7 বিয়োগ 4 ৰ ওপৰ দিয়া আছে এডাল দীৰ্ঘমাত্ৰাৰ চিহ্ন গতিকে দীৰ্ঘমাত্ৰাৰ কামখিনি আগে কৰিব লাগিব গতিকে বাকী সংখ্যাবোৰ আমি জেনে কৈ আছে তেনে কৈ বহুৱাই যাম কিন্তু তোমালোকে এই সংখ্যাটো লিখি লব পাৰা 5 4 গুণ 20 টো লিখিলো বিয়োগ বাকী সংখ্যাবোৰ আমি একে ধৰণে লিখি যাম 15 বিয়োগ 2 তাৰ পিছতে আছে বিয়োগ চিহ্ন তাৰ পিছত আহিছে মাজু বন্ধনী চিহ্ন তাৰ পিছত আছে দ হৰণ হৰু বন্ধনী আৰম্ভ হৈছে আৰু হৰু বন্ধনীত প্ৰথমে আমি দীৰ্ঘমাত্ৰাত থকা সংখ্যা দুটা বিয়োগ কৰিব লাগিব 7 ৰ 4 গল থাকিব 3 আমি লিখিব লাগিব 2 যোগ 3 কাৰণ 2 আহিলে তাৰ পিছতে যোগ চিহ্ন তাৰ পিছত আমি 7 ৰ 4 গলটো লিখি দিলো 7 ৰ 4 গল থাকিব 3 আৰু বন্ধনীবোৰ এতিয়া আমি ইয়াতে হেক কৰি দিম এতিয়া আমাৰ কাম হ'ব হৰু বন্ধনীত থকা সংখ্যা দুটা যোগ কৰা হৰু বন্ধনী ভিতৰত আছে 2 যোগ 3 গতিকে বাকী সংখ্যাবোৰ যেনে কৈ আছে তেনে কৈ লিখি লম আৰু হৰু বন্ধনীৰ ভিতৰত থকা সংখ্যাকেইটা আমি যোগ কৰিব দিয়া কাৰণে যোগ কৰি দিম 2 লগত 3 যোগ কৰিলে হ'ব 5 গতিকে লিখিব লাগিব 10 হৰণ 5 তেতিয়া হলে আমি লিখিব লাগিব যে 10 হৰণ 5 এতিয়া 10 হক 5 এ হৰণ কৰিব লাগিব কাৰণ হৰু বন্ধনী পাছতে আহে বৰ বন্ধনী আৰু মাজু বন্ধনী আহে মাজু বন্ধনী থুমাই আছে 10 হৰণ 5 এতিয়া আমি 10 হক 5 এ হৰণ কৰিম 10 হক 5 এ হৰণ কৰিলে তোমালোকে হৰণ কৰি চাব পাৰা বাই হৰণটো আমি মৌখিকভাৱে কৰি ল'ব পাৰোঁ কাৰণ 5 দুগুণ হয় 10 আমি হৰণ কৰি পাম 2 গতিকে লিখিব লাগিব যে 15 বিয়োগ 2 বিয়োগ 2 এই দুইটো কেনেকৈ পালো আমি 10 হক 5 এ হৰণ কৰি পালো এতিয়া যিকেইটা সংখ্যা আহিলে সংখ্যাকেইটাত আমি দেখিছোঁ যে দুটাৰ আগত বিয়োগ চিহ্ন আছে 2 আৰু 2ৰ আগত বিয়োগ চিহ্ন আছে গতিকে লিখিব লাগিব 15 বিয়োগ 4 এতিয়া 15ৰ পৰা 4টো বিয়োগ কৰিম ইয়াৰ পিছৰ শাৰীকেইটা হ'ব এনেধৰণে 20 বিয়োগ 15ৰ পৰা 4 গ'লে থাকিব 9 লিখিব লাগিব 15ৰ পৰা 4 গ'লে থাকিব 11 গতিকে লিখিব লাগিব 20 বিয়োগ 11 20ৰ পৰা 11 বিয়োগ কৰিলে থাকিব 9 গতিকে এই প্ৰশ্নটোৰ উত্তৰটো হ'ব 9 ছাত্ৰ-ছাত্ৰীসকল আজিৰ পাঠটি ইমানেই আছিল আজিৰ পাঠটি ইমানতে সামৰিছোঁ নতুন এটি পাঠৰ আলোচনা হৈতে তোমালোকক পুনৰ লগ পাম বুলি আশা ৰাখিলোঁ ছাত্ৰ-ছাত্ৰীসকল যদি তোমালোকে এই ভিডিঅ'টি চাই কিছু পৰিমাণলৈ উপকৃত হ'ব পাৰিছা তেতিয়াহ'লে তোমালোকৰ বন্ধুবৰ্গৰ মাজলৈ আমাৰ এই ভিডিঅ'টি শ্বেয়াৰ কৰিব পাৰা আৰু এনেকুৱা ধৰণৰ আৰু ভিডিঅ' পাই থাকিবলৈ আমাৰ চেনেলটি ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিবা